যোৱা বছৰ ঠিক এই সময়তেই গোটেই কাছাৰ জিলাত বানপানীৰ সৃষ্টি হৈছিল আৰু এই বেথুকান্তি মথাউৰিৰ বাবে গোটেই কাছাৰ জিলা জলমগ্ন হৈ পৰিছিল। কেইদিনমান ধৰি যে ধাৰাষাৰ বৰষুণ চলি আছে গোটেই কাছাৰ জিলাত, সেইকাৰণে যাতে এই বেথুকান্তি আৰু যি নতুনকৈ স্লুইচ গেট বনোৱা হৈছে এইটো গোটেইটো যাতে সুৰক্ষিত থাকে, সেইকাৰণে কাছাৰ জিলা প্ৰশাসনে বিভিন্ন ধৰণৰ সুৰক্ষা ব্যৱস্থা গ্ৰহণ কৰিছে। যোৱাকালি কাছাৰ জিলা প্ৰশাসনে 144 জাৰি কৰিছে যাতে এই বেথুকান্তিক লৈ কোনো ধৰণৰ অঘটন যাতে নঘটে। যোৱা বছৰ ঠিক এই সময়তে শিলচৰ তথা গোটেই কাছাৰ জিলাৰ এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়। জিলাৰ বিভিন্ন মথাউৰি ছিঙি পানী সোমাই প্লাৱিত কৰিছিল বিভিন্ন এলেকা আৰু চহৰ প্লাৱিত হোৱাৰ অন্যতম ভিলেন আছিল শিলচৰৰ বেথুকান্তি মথাউৰি। ইতিমধ্যে বেথুকান্তিৰ স্লুইচ গেট নতুনকৈ নিৰ্মাণ কৰা হৈছে আৰু মথাউৰিৰ মেৰামতিৰ কাম কৰিছে জলসম্পদ বিভাগে। বৰ্তমান শিলচৰ তথা গোটেই কাছাৰ জিলাত ধাৰাষাৰ বৰষুণ দি আছে আৰু বৰষুণৰ বাবে সকলো ধৰণৰ ঘটনাৰ পৰা হাত সাৰিবলৈ কাছাৰ জিলা প্ৰশাসনে শিলচৰ বেথুকান্তি অঞ্চলত 144 ধাৰা জাৰি কৰিছে। বেথুকান্তিৰ মথাউৰি আৰু বিশেষকৈ স্লুইচ গেট অঞ্চলৰ পৰা 100 মিটাৰ ভিতৰত 4 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰে। যদিও বেথুকান্তিৰ মথাউৰিৰ ওপৰেৰে যান বাহন চলাচল কৰাত কোনো আপত্তি নাই, তথাপিও আদেশত উল্লেখ আছে যে মথাউৰিটোৰ ক'তো গাড়ী ৰখাব নোৱাৰিব। আনহাতে মহিষা বিলৰ মাজেৰে পানী সোমাব নোৱাৰাৰ বাবে বেথুকান্তি স্লুইচ গেট বা অন্য কোনো স্থানত পানী বৃদ্ধি ৰোধ কৰিবলৈ জলসম্পদ বিভাগ 24 ঘণ্টা সতৰ্ক হৈ আছে। এজন ছেকচন বিষয়াকে ধৰি বিভাগীয় দলটোৱে বেথুকান্তিত শিবিৰ পাতিছে। ইফালে বেথুকান্তিৰ মহিষা বিলৰ অঞ্চলত বসবাস কৰা ৰাইজৰ ঘৰতে এতিয়াই পানী সোমাইছে। বাৰিষাৰ সময়ত প্ৰতি বছৰ এই অঞ্চলত ভুগিব লগা হয় ৰাইজে। স্থবিৰ পানীৰ সমস্যাত দীৰ্ঘদিনীয়া ভুক্তভোগী বেথুকান্তিৰ ৰাইজ। এতিয়াতো বানালিও যাইতো না, একদম বৰবাদ হৈ গৈছে সব। বালসৰীয়া ওই এলডিৰ কিনাৰত ৰাখলাম, পৰে পেলাই দিছে আমাৰ নদীত চাই। এই মহিষা বিলে জলটা লাগি আপোনাৰ এই দুৰ্দশা? এই কষ্ট আমাৰ এতিয়া শুনা চাওঁ, আজকে কয়েক বছৰ তাত চৰকাৰে কিটা কয়? চৰকাৰে আৰু কিটা কৰিব, চৰকাৰেতো অৰ্ডাৰ দিছে এতিয়া চুইচ গেট বনাওঁ, এতিয়া জল চাৰ তাৰা এতিয়া লৈ আহে কালাৰ জল এখন গন্ধ চাৰে না। জল যে সময় চাৰি তো সময় তাৰা বন্ধ কৰি খালি কাজো কৰে। হ্যাঁ, বৃষ্টির জল দিছে, দিয়া তো আবার কত যখন না গছ গজা সব জল দিছে। আর বাচ্চা যা পরীক্ষা, ও তো কালকে পরীক্ষা শেষ করছে, করিয়া যার যারির নানার বাড়ি ছটাইছি, এছাড়া করবা কিটা? ও তো শুকনা সিজন, তো ইয়া তো বর্ষা সিজন কাজ করা হয়, আর বুঝছি নি যার যা মানুষের যা কষ্ট করে। হ্যাঁ, ওই যে আপনিও যদি দেখবে আইতরা যে কত কষ্ট করি আইতরা না, তো বলো আমরাও কষ্ট করি, এখন করবো কিটা? কার কাছে খান দিতাম গিয়া আর কার কাছে কইতাম? এটা কত বছর থেকে এই সমস্যা? এটা 10 বছর থাকি, আজকে 10 বছর থাকি এরকম জল নিতে আমরা। প্রত্যেক বছর এলে বর্ষার সময় জল সব মানুষ এখান থেকে বিদায় দেওয়া লাগে, ও তো আমরা খালি 2 জন আছি আর বাকি সব বিদায় দেওয়া। এখন তো কন্টিনিউয়াসলি কয়েকদিন ধরে বৃষ্টি চলে, কেন ভয় লাগে নি আবার? ভয় লাগলে এখন করবা কিতা? যেতাম ওই ওই একমাত্র সড়কও গড় বানাই যেতাম, আর যে সময় আর বাস ফাড়তাম না তখন রাস্তা ঘর বানাই দিতাম। ভয় লাগে না নি এখন তো যদি বৃষ্টি আরম্ভ হয়, যে আজকে যে বৃষ্টিটা দিচ্ছে আমরা তো ওই কারণে দোকানের সামনে রয়েছি, আমরা কোনো দিয়ে গেছি না, এখন আমরা গোর দোজে ভালাই হয়ে যেতাম। আজকে যদি ওই নৌকা লইয়া যায় ঢুকে সব মাল লইয়া যায়, সব মানুষ তো সুর তো তাকে উদ্ধার থাক, যে মানুষ গোর দোজে ভালাই গেছে আর আমরা আমাইয়া গেল টিলে যা আছে মানুষ। যদি আমরা ওই দোকানের সামনে চালা বানাই আই কেন রয়েছে, তারা আর্মি আমরা বহু চেষ্টা করছি আমরা রাইবার লাগে, যে তোমাদের তো কোনো বিপদ যদি পড়ে তো আমরা তোমাদের বাঁচাই যাব। শিলচরের পর আখি দাসর রিপোর্ট, লোকাল 18, কাছাড়।